সঁচাকৈ মিয়াবোৰ বাংলাদেশী নে? একাংশই বাংলাভাষী মিয়া জনগোষ্ঠীটোক বাংলাদেশী বুলি কয়। সময়ে সময়ে মিয়াসকলক বাংলাদেশী বুলি ইটিকিং ঠাট্টা মস্কৰা বা অপমান কৰা হয়, আৰু নকৰিব বা কিয়? কথাষাৰ কেঁহা লাগিলেও বাস্তৱতা হৈছে মিয়াবোৰ বাংলাদেশীয় মূলৰেই হয়। তেওঁলোকে সকলো সময়তেই বাংলাদেশীয় বেশভূষাত থাকি ভাল পায়। যদিও তেওঁলোক অসমৰে বাসিন্দা বা ভাৰতৰ নাগৰিক, তথাপিও তেওঁলোকে বাংলাদেশীয় সংস্কৃতিৰ মুখ এৰিব পৰা নাই, আৰু অসমৰ বায়ু পানী সেৱন কৰি তেওঁলোক এতিয়াও হাড়ে হিমজুৱে অসমীয়া হ'ব পৰা নাই বা সম্পূৰ্ণৰূপে অসম কিম্বা ভাৰতীয় সভ্যতা সংস্কৃতিক আঁকোৱালি ল'ব পৰা নাই যেন অনুমেয়। যদিও ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক দেশ, এই দেশত সকলো জাতি জনগোষ্ঠী তথা ধৰ্মাৱলম্বী লোকৰ নিজস্ব স্বকীয় বৈশিষ্ট্য বা স্বাধীনতা আছে, কিন্তু সেইবুলি মিয়াই এইখন দেশৰ সংস্কৃতিক আঁকোৱালি লোৱাত আপত্তি ক'ত? ইছলাম ধৰ্মীয় গ্ৰন্থ তথা মহাপুৰুষ হজৰত মহম্মদৰ বাণীত স্পষ্টকৈ উল্লেখ আছে যে তুমি যিখন দেশত বাস কৰা সেইখন দেশৰ ভাষা সাহিত্য সংস্কৃতিৰ লগত একাত্ম হৈ যাবা। পিছে জেহাদী পৰায়ণ এই মিয়া মুছলমানে জানো সেয়া উপলব্ধি কৰে, আৰু কৰিবই বা কিয় যদি তেওঁলোকৰ ধৰ্ম ইছলাম এনেবোৰ কাৰণত অন্তৰ্হিত হৈ যায়। আচলতে ইছলাম তথা পয়গম্বৰ হজৰত মহম্মদৰ সাৰ্বজনীন নীতি আদৰ্শ 100% অনুসৰণ নকৰিলেও, কিন্তু ইছলামৰ দোহাই দি তেওঁলোকে অনা ইছলামিক সংস্কৃতি গ্ৰহণ কৰিবলৈ কৃপণালী কৰে। কলিমাৰ গন্ধৰ ভিতৰত থাকি নামাজ, ৰোজা, হজ, জাকাত আৰু কুৰবানী আদি ইছলামৰ এই গুৰুত্বপূৰ্ণ 5টা স্তম্ভৰ হাতলৈ গ'লেও যাওক, কিন্তু নাও ডুবিলেও তিনিৰ পৰা ননমাত আকুৰ গুচ তেওঁলোক। এয়া হৈছে মিয়া মুছলমানসকলৰ সংকীৰ্ণতা আৰু মন মানসিকতা। আনহাতে ইছলামে শান্তি, মৈত্ৰী, সদ্ভাৱ, সমন্বয়, পাৰস্পৰিক সৌহাৰ্দ্যপূৰ্ণ সম্পৰ্ক, শিক্ষা, নৈতিকতা, পৰিষ্কাৰ পৰিচ্ছন্নতা, আধ্যাত্মিকতাৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰা সত্ত্বেও একাংশ মিয়া মুছলমানে তাৰ প্ৰতি কাণসাৰ নিদি কেৱল দুই এটা ইছলামী কালচাৰ জীয়াই ৰাখি নিজকে এগৰাকী ভাল মুছলমান ৰিজাৰ্ভ বিচাৰে। অথচ চুৰি, ডকাইতি, হিংসা, নাৰী নিৰ্যাতন, ধৰ্ষণ, হত্যা, ঠগ প্ৰবঞ্চনা, দালালি, জুৱা, মদ, ভাং, ড্ৰাগছ আদি অপরাধ, অপকর্ম তথা অসামাজিক কার্যসমূহ ইসলাম ধর্মত সম্পূর্ণ নিষিদ্ধ বা হারাম থাকার পাছতো এসাম তথা কথিত মিয়া মুসলমানে সেইসমূহ ইসলাম বিরুদ্ধ কাম দ্বিধাহীনভাবে করে গেছে, অথচ মনত কিঞ্চিত মাত্র অনুকম্পা বা অনুশোচনা নাই, আর এইসমূহ গৃহীত কার্যর বাবে বিভিন্ন জনে লাজ দিয়ার পাছতো তেওঁলোকে নিজৰ মাততে আত্মসমালোচনা কৰি নিজকে বা জাতিটোক সলনি কৰাৰ মুঠেও আগ্ৰহ দেখুৱা পৰিলক্ষিত হোৱা নাই। বিভিন্ন দল সংগঠনৰ লগতে চৰকাৰ প্ৰশাসনৰ তৰফৰ পৰা বিভিন্ন মাধ্যম যোগে আহ্বান জনোৱাৰ পিছতো একাংশ মিয়াই বাল্য বিবাহ, বহু বিবাহ, জন্ম নিয়ন্ত্ৰণ, সাধাৰণ কথাতে পত্নীক তালাক দিয়া, নিজৰ গাঁও বা অঞ্চলত স্বচ্ছতাৰ পৰিৱেশ সৃষ্টিকে ধৰি শিক্ষাৰ প্ৰতিও উদাসীন। সম্প্ৰতি ফেচবুক খুলিলে দেখা যায় যে অসমৰ অধিকাংশ মিয়া মুছলমানে বাংলাদেশৰ ইটো সিটো শ্বেয়াৰ কৰে, অথচ সেই অনুপাতে অসম কিম্বা ভাৰতৰ কৃষ্টি, সভ্যতা, সংস্কৃতি আদি বিষয়বস্তুবোৰ তেনেকৈ শ্বেয়াৰ নকৰে। এই ভিডিঅ'টো হয়তো তেওঁলোকে শ্বেয়াৰ নকৰে। এতিয়া প্ৰশ্ন হয়, আচলতে এয়া বাংলাদেশ প্ৰীতি নে মিয়াৰ চৰিত্ৰ? এই লিখনিটোৰ লেখক জুলহাস আলী আহমেদো নিজেও এগৰাকী মিয়া মুছলমান হৈ প্ৰতিদিনে ধৰ্ম, সমাজ তথা ৰাষ্ট্ৰৰ স্বাৰ্থত আৰু দেশৰ একতা, শান্তি আৰু প্ৰগতিৰ বাবে ধাৰাবাহিকভাৱে প্ৰবন্ধ লিখি আহিছে। তদুপৰি বিভিন্ন জাতি জনগোষ্ঠীৰ তথা ধৰ্মাৱলম্বী লোকৰ মাজত ভাতৃত্ববোধৰ এনাজৰীডাল আৰু অধিক সুদৃঢ় কৰিবলৈও তেওঁ বহু প্ৰবন্ধ, নিবন্ধ লিখি বাতৰি কাকত কিম্বা ছ'চিয়েল মিডিয়াযোগে শ্বেয়াৰ কৰি আহিছে। কিন্তু পৰিতাপৰ বিষয়, মৰমেৰে বাংলাদেশীয় বিষয়বস্তুসমূহ শ্বেয়াৰ কৰি আমোদ লোৱাৰ দৰে অসমৰ মিয়াই কিন্তু তেওঁৰ বা আমাৰ সমাজ সংস্কাৰমূলক লিখনিসমূহ নাচাই, নপঢ়ে বা লাইক কমেণ্টো নকৰে, শ্বেয়াৰো নকৰে। অথচ ধৰ্ম, সমাজ, ৰাষ্ট্ৰ তথা শান্তি সম্প্ৰীতিৰ স্বাৰ্থ তেওঁৰ দৰে আন বহুতো নিৰপেক্ষ, উদাৰবাদী তথা প্ৰতিভাশালী চিন্তাধাৰাৰ লেখকৰ এনে ধনাত্মক সমাজ হিতৈষী লিখনি বা ভিডিঅ' ছবি শ্বেয়াৰ কৰাটো খুবেই প্ৰয়োজন। এই ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু মিয়াক জগাই তোলক।